নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসম ফিচাৰলৈ। আপোনালোকলৈ এটা ভাল খবৰ লৈ আহিছোঁ। আমাৰ যি ই বুকখন আছিল তাৰে প্ৰাইচ ডাউন কৰি দিয়া হৈছে, ইয়াৰে 75% অফ কৰি দিয়াইছে। যদি আপোনালোকে বি এছ চি নাৰ্ছিং বা ডিফাৰ্মৰ বাবে প্ৰিপেৰেশ্যন কৰিছে তেনেহ'লে এইখন ই বুক কিনি ল'ব। এই ই বুকখন বাইক কৰিবলৈ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাতে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াৰ পিছত তলৰ ফালে স্ক্ৰল ডাউন কৰিব লাগিব, ইয়াতে আপোনালোকে দেখা পাইছে 75% অফ। তো এইখন ই বুক 99 টকাত দিয়া হৈছে। আপোনালোকে প্ৰডাক্ট ডেছক্ৰিপশ্যনত পঢ়ি ল'ব পাৰে। ইয়াতে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিৰ কুৱেশ্যন দিয়া হৈছে। ইয়াতে টোটেল 17টা কুৱেশ্যন আছে আৰু টোটেল পেজ আছে 345টা। আৰু এইখন ই বুক অসমীয়া মাধ্যমৰ বাবে হয়। এই PDF বাই বুকটো কিনিবলৈ বাই নাও অপশ্যনত ক্লিক কৰিব লাগিব। বাই নাও অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট নেম, লাষ্ট নেম আৰু ইমেইল আইডি আৰু ফোন নম্বৰ দিব লাগিব। ইয়াতে ইমেইল আইডিটো আৰু ফোন নম্বৰটো আপোনালোকে ভেলিড মানে এক্টিভ থকা ইমেইল আৰু ফোন নম্বৰ দিব। ৰিভিউ এণ্ড পেজ ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণে ইণ্টাৰফেচ দেখিবলৈ হ'ব, 75% অফ। তাৰপিছত ইয়াতে মেক পে'মেণ্টত ক্লিক কৰিব লাগিব। মেক পে'মেণ্টত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে আহি যাব। ইয়াতে সকলো ধৰণৰ পে'মেণ্ট একচেপ্ট হ'ব, BHIM, গুগল পে', ফোনপে', পে'টিএম, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং, EMI, ৱালেট, সকলোবিলাক একচেপ্ট হ'ব। তো বহুতৰে গুগল পে', ফোনপে' আৰু পে'টিএমৰ দ্বাৰা কৰে। তো এইটো অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকে যি পে'টিএম আছে, গুগল পে' আছে গুগল পে', ফোনপে' থাকিলে ফোনপে', বা পে'টিএম থাকিলে পে'টিএম, নহয় UPI আইডিৰে কৰিব পাৰিব। ইয়াতে আপুনি যিটোৰে পে'মেণ্ট কৰিব খোজে সেইটোত ক্লিক কৰাৰ পিছত ডাইৰেক্ট এপটোলৈ ৰিডাইৰেক্ট কৰি দিব। আৰু যদি আপোনাৰ নিজা পে'মেণ্ট নাই তেনেহ'লে বেলেগৰ পে'মেণ্ট কৰিলেও হ'ব। তো কেনেকৈ কৈ দিওঁ, ইয়াতে এইটো অপশ্যন দেখিবলৈ পাইছে ওপৰৰ, এইটো অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াতে এইটো লিংক, আপোনালোকে যোনে পে'মেণ্ট কৰিব খোজে তাক চেণ্ড কৰিব লাগিব, যিহেতু চেণ্ড কৰে। তাৰপিছত লিখা আছে USS Pay বুটাম অন ৱেবছাইট, তো পে' বুটাম ক্লিক কৰিব লাগিব। তাৰপিছত QR ক'ডখন স্কেন কৰাৰ পিছত তেনেদৰেও কৰিব পাৰে। তো আপোনালোকে নিজে পে'মেণ্ট কৰিব গুগল পে', ফোনপে'ৰে। আৰু যদি আপোনালোকে ডাইৰেক্ট হোৱাটছএপৰ জৰিয়তে বাই কৰিব খোজে তেনেহ'লে হোৱাটছএপৰ লিংকটো ডিছপ্লেত দিয়া আছে আৰু ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰে পৰা ডাইৰেক্ট কণ্টেক্ট কৰি কিনি ল'ব পাৰিব।